Hello everyone, মই গীতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ উইথ জিবিলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ বাবে লৈ আহিছো 50টাতকৈ অধিক সদায় ব্যৱহাৰ কৰিব পৰা অতি সৰু সৰু বাক্য অসমীয়া আৰু ইংৰাজীত। এতিয়া বলক নহলে পলম নকৰি ভিডিঅ'টিলৈ আগবাঢ়ো। প্ৰথমটো বাক্য হৈছে ইয়ালৈ আহা। ইয়ালৈ আহা ইয়াৰ ইংৰাজী হ'ব কাম হিয়ৰ। কাম হিয়ৰ। তাৰ পিছৰটো হৈছে উঠা। উঠা ইয়াৰ ইংৰাজী হ'ব গেট আপ। গেট আপ। তাৰ পিছৰটো হৈছে মই পাৰিম। মই পাৰিম বা মই পাৰো ইয়াৰ ইংৰাজী হ'ব আই কেন। আই কেন। তাৰ পিছৰটো হৈছে কোৱা। কোৱা ইয়াৰ ইংৰাজী হ'ব স্পীক আপ। স্পীক আপ। তাৰ পিছৰটো হৈছে মোক সোধা। মোক সোধা ইয়াৰ ইংৰাজী হ'ব আস্ক মি। আস্ক মি। তাৰ পিছৰটো হৈছে মোক নুসুধিবা। মোক নুসুধিবা ইয়াৰ ইংৰাজী হ'ব ডোন্ট আস্ক মি। ডোন্ট আস্ক মি। তাৰ পিছৰটো হৈছে অতি কমেও। অতি কমেও বা কমছে কম ইয়াৰ ইংৰাজী হ'ব এট লিষ্ট। এট লিষ্ট। তাৰ পিছৰটো হৈছে লাহে লাহে কোৱা। লাহে লাহে কোৱা ইয়াৰ ইংৰাজী হ'ব স্পীক শ্ল'লি। স্পীক শ্ল'লি। ইয়াৰ পিছৰটো হৈছে সংকোচ নকৰিবা। সংকোচ নকৰিবা ইয়াৰ ইংৰাজী হ'ব ডোন্ট হেজিটেট। ডোন্ট হেজিটেট। ইয়াৰ পিছৰটো হৈছে চিধাই যোৱা বা পোনে পোনে যোৱা। চিধাই যোৱা বা পোনে পোনে যোৱাক ইংৰাজীত ক'ব গো ষ্ট্ৰেইট। গো ষ্ট্ৰেইট। ইয়াৰ পিছৰটো হৈছে কোনে জানে। কোনে জানে ইয়াৰ ইংৰাজী হ'ব হু নোজ। হু নোজ। ইয়াৰ পিছৰটো হৈছে মোক উত্তৰ দিয়া। মোক উত্তৰ দিয়া ইয়াৰ ইংৰাজী হ'ব আনচাৰ মি। আনচাৰ মি। তাৰ পিছৰটো হৈছে ভিতৰলৈ আহা। ভিতৰলৈ আহা ইয়াৰ ইংৰাজী হ'ব কাম ইন। কাম ইন। তাৰ পিছৰটো হৈছে বাহিৰলৈ যোৱা। বাহিৰলৈ যোৱা ইয়াৰ ইংৰাজী হ'ব গেট আউট। গেট আউট। তাৰ পিছৰটো হৈছে এইটো পাহৰি যোৱা। এইটো পাহৰি যোৱা ইয়াৰ ইংৰাজী হ'ব ফৰগেট ইট। ফৰগেট ইট। তাৰ পিছৰটো হৈছে ভাল ধাৰণা। ভাল ধাৰণা ইয়াৰ ইংৰাজী হ'ব গুড আইডিয়া। গুড আইডিয়া। তাৰ পিছৰটো হৈছে আৱশ্যক নহয় বা আৱশ্যকতা নাই। আৱশ্যক নহয় বা আৱশ্যকতা নাই ইয়াৰ ইংৰাজী হ'ব নট ৰিকুৱাৰ্ড। নট ৰিকুৱাৰ্ড। তাৰ পিছৰটো হৈছে এইটো লোৱা। এইটো লোৱা ইয়াৰ ইংৰাজী হ'ব টেক দিছ। টেক দিছ। তাৰ পিছৰটো হৈছে পুনৰ চেষ্টা কৰক। পুনৰ চেষ্টা কৰক ইয়াৰ ইংৰাজী হ'ব ট্ৰাই এগেইন। ট্ৰাই এগেইন। তাৰ পিছৰটো হৈছে সোনকাল কৰা। সোনকাল কৰা ইয়াৰ ইংৰাজী হ'ব হাৰি আপ। হাৰি আপ। তাৰ পিছৰটো হৈছে মোক বিশ্বাস কৰা। মোক বিশ্বাস কৰা ইয়াৰ ইংৰাজী হ'ব বিলিভ মি। বিলিভ মি। তাৰ পিছৰটো হৈছে মই সন্মত বা মই একমত। মই সন্মত বা মই একমতক ইংৰাজীত ক'ব আই এগ্ৰী। আই এগ্ৰী। তাৰ পিছৰটো হৈছে ভগৱানে আপোনাৰ মংগল কৰক। ভগৱানে আপোনাৰ মংগল কৰক ইয়াৰ ইংৰাজী হ'ব গড ব্লেছ ইউ। গড ব্লেছ ইউ। তাৰ পিছৰটো হৈছে মনে মনে থাকা। মনে মনে থাকা ইয়াৰ ইংৰাজী হ'ব কিপ কোৱাইট। কিপ কোৱাইট। তাৰ পিছৰটো হৈছে মই ঘৰত আছোঁ। মই ঘৰত আছোঁ ইয়াৰ ইংৰাজী হ'ব আই এম এট হোম। আই এম এট হোম। তাৰ পিছৰটো হৈছে মোক ফোন কৰা। মোক ফোন কৰা ইয়াৰ ইংৰাজী হ'ব কল মি। কল মি। ভিডিঅ'টিৰ শেষৰ ফালে মই আপোনালোকৰ বাবে দুটা কুৱেশ্যন দিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু কুৱেশ্যনকেইটাৰ এনচাৰ আপোনালোকে মোক কমেণ্ট কৰি জনাব। তাৰ পিছৰটো হৈছে মই তোমাক ফোন কৰিম। মই তোমাক ফোন কৰিম ইয়াৰ ইংৰাজী হ'ব আই উইল কল ইউ। আই উইল কল ইউ। ইয়াৰ পিছৰটো হৈছে অকণমানো নহয়। অকণমানো নহয় ইয়াৰ ইংৰাজী হ'ব নট এ বিট। নট এ বিট। তাৰ পিছৰটো হৈছে অহাকালি লগ পাম। অহাকালি লগ পাম ইয়াৰ ইংৰাজী হ'ব চি ইউ টুমৰো। চি ইউ টুমৰো। তাৰ পিছৰটো হৈছে ঠিক আছে। ঠিক আছে ইয়াৰ ইংৰাজী হ'ব ইটছ অ'কে। ইটছ অ'কে।
তাৰ পিছৰটো হৈছে চিন্তা নকৰিবা চিন্তা নকৰিবা ইয়াৰ ইংৰাজী হ'ব ডোন্ট ৱাৰি ডোন্ট ৱাৰি তাৰ পিছৰটো হৈছে বহুত ভাল ইয়াৰ ইংৰাজী হ'ব টু গুড তাৰ পিছৰটো হৈছে আৰু কি ইয়াৰ ইংৰাজী হ'ব হোৱাট এলছ তাৰ পিছৰটো হৈছে স্বাগতম ইয়াৰ ইংৰাজী হ'ব ৱেলকাম তাৰ পিছৰটো হৈছে যাবলৈ দিয়া ইয়াৰ ইংৰাজী হ'ব লেট গো তাৰ পিছৰটো হৈছে নিচিঞৰিবা ইয়াৰ ইংৰাজী হ'ব ডোন্ট শাউট তাৰ পিছৰটো হৈছে ধৈৰ্য ধৰা ইয়াৰ ইংৰাজী হ'ব বি পেচেণ্ট তাৰ পিছৰটো হৈছে সি আহি আছে ইয়াৰ ইংৰাজী হ'ব হি ইজ কামিং তাৰ পিছৰটো হৈছে গালি নিদিবা ইয়াৰ ইংৰাজী হ'ব ডোন্ট এবিউজ তাৰ পিছৰটো হৈছে জোৰকৈ কোৱা ইয়াৰ ইংৰাজী হ'ব স্পীক লাউডলি তাৰ পিছৰটো হৈছে সোনকালে খোজ কাঢ়া ইয়াৰ ইংৰাজী হ'ব ৱাক ফাষ্ট তাৰ পিছৰটো হৈছে আঁতৰ হোৱা বা দূৰত থকা ইয়াক ইংৰাজীত ক'ব ষ্টে এৱে ইয়াৰ পিছৰটো হৈছে মোক যাবলৈ দিয়া ইয়াৰ ইংৰাজী হ'ব লেট মি গো তাৰ পিছৰটো হৈছে বাহিৰলৈ নাযাবা ইয়াৰ ইংৰাজী হ'ব ডোন্ট গো আউট তাৰ পিছৰটো হৈছে কথাটো কি ইয়াৰ ইংৰাজী হ'ব হোৱাটছ দ্য মেটাৰ তাৰ পিছৰটো হৈছে মই তেনেকে নাভাবো বা মই সেইটো নাভাবো ইয়াৰ ইংৰাজী হ'ব I don't think so তাৰ পিছৰটো হৈছে ব'লা এতিয়া যাওঁ ইয়াৰ ইংৰাজী হ'ব let's go now তাৰ পিছৰটো হৈছে গা ধোৱা ইয়াৰ ইংৰাজী হ'ব take a bath তাৰ পিছৰটো হৈছে মোক আপোনাৰ সহায়ৰ দৰকাৰ বা মোক আপোনাৰ সহায়ৰ প্ৰয়োজন ইয়াৰ ইংৰাজী হ'ব I need your help তাৰ পিছৰটো হৈছে এইটো মোৰ ইয়াৰ ইংৰাজী হ'ব this is mine তাৰ পিছৰটো হৈছে আপোনাক দেখা পাই ভাল লাগিল বা আপোনাক দেখি ভাল লাগিল ইয়াৰ ইংৰাজী হ'ব good to see you আমাৰ আজিৰ প্ৰশ্ন দুটি হৈছে তালৈ যোৱা আৰু মই নোৱাৰো এই দুটা প্ৰশ্নৰ উত্তৰ আপোনালোকে মোক কমেন্ট কৰি জনাব আজিলৈ ইমানেই ভিডিঅটো ভাল লাগিলে প্লিজ লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিব লগতে এনেকুৱা ভিডিঅ আগলৈ পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ